So hello everybody and welcome back to the channel. So বৰ্তমান আজিৰ ভিডিঅ'টো হ'ব একচুৱেলি লাষ্ট ভিডিঅ'ত চাগে গম পালে যে ৰেডিয়েটৰ প্ৰব্লেম দিলে তো ৰেডিয়েটৰ প্ৰব্লেম একচুৱেলি ইনশ্বৰ্ট বিকিদাই কৈছিলে একচুৱেলি মোক যে হেৰি ৰেডিয়েটৰটো ক্লিনিং কৰি ল'বা কাৰণ গাড়ীখন পুৰণা হয় যেতিয়া এইকেইখন গাড়ী একচুৱেলি হিটিং ইছ্যু হয় মানে তো অভাৰহিট বেছি হয় বুলি তো সেইটো কাৰণে ৰেডিয়েটৰটো ক্লিন কৰি থ'ব লাগে যদি ৰানিং নাছিলে তো অবভিয়াছলি সেইটো কৰিব লাগিছিলে কিন্তু টাইম পোৱা নাছিলে কাৰণে নকৰিলোঁ নেভাৰডালেছ এনেও কৰিবলগীয়া আছিলে যেতিয়া এতিয়া বৰ্তমান আকৌ যাওঁ ৰেডিয়েটৰ গেৰেজলৈ চ' বৰ্তমান এক ছেকেণ্ড ষ্টাৰ্টাৰ দিওঁ এতিয়া আকৌ ইছ্যুৱে নাই গাড়ীখন ষ্টাৰ্ট হ'বলৈ কাৰ্বৰেটাৰ যদিও মানে ইছ্যুজ ইমান নাই মানে ষ্টাৰ্ট হ'বলৈ ত' ভালকৈ ড্ৰেছ আপ হৈ কিনে ড্ৰেছ আপ মানে কি আৰু বস্তু চাৰ্জাৰ লৈ লওঁ কাৰণ তাত দিনটো থাকিবলগীয়া হয়গৈ এনেও হ'ব এণ্ড ওলাই দিওঁ চি ইউ ইন ফিউ মিনিটছ তো বৰ্তমান গৈ আছোঁ কিন্তু ওপৰত পূৰা ডাৱৰ পূৰা আৰু বৰষুণ অলপ অলপ পৰিছে উইণ্ডশ্বিল্ডখনত দেখিতো নাই পোৱা উইণ্ডস্ক্ৰীণখনত ষ্টিল মানে বৰষুণ দিব পূৰা ক'লা কৰি আহিছে কিন্তু মোৰ উইণ্ডশ্বিল্ড ৱাইপাৰ কাম কৰে আজিকালি এতিয়া হাতখন উলিয়ালে এটা ছাইডৰ হাতখন উলিয়ালে মই এনেকৈ ৱাইপাৰ মাৰি দিব নালাগে আৰু এতিয়া বঢ়িয়া পাই গ'লোঁ পাই গ'লোঁ খুলিলে না খুলিলে দৰ্জা এখন নাই মোৰ বগা বেলেগ ৰং কেতিয়া মাৰিলে ৰংটো আজি আজি বাহিৰখিনি সেইখিনি অঁ ছাইডৰখিনি মাৰিলে ন ইঞ্জিনটো ডাউন দিছিলে জানো খুলি দিলে চাউণ্ড কিহৰ পৰা দিছিলে কেটেকটো সেইদিনাখনতো দিয়া নাছিলে নহয় সেইটো কাৰণে চাউণ্ড দিলে টেকটো সেই আগৰবাৰ দিয়া নাছিলে নহয় নে আপুনি চাওঁতে এই কুলেণ্টটো হেৰি হোৱাৰ কাৰণে হিট হোৱাৰ কাৰণে হ'ল চাগে অঁ হেড গাস্কেটত হেৰি পিষ্টন চিষ্টন চাউণ্ড দিছে নি হা তেতিয়াহ'লে ঠিকে আছে বেকাৰ লাগিছে চোৱা বেকাৰ হৈ গ'ল নে বেকাৰ লাগিছে মালটো তাল মৰা নিচিনা লাগিছে সেইটো হৈ গ'ল নে হৈ আছিলেই ইছ্যু দিব নেকি নে চেঞ্জ কৰিব লাগিব ফিৰছে খৰচা সেইটো কাৰণে দিছিলে অ'কে সেইটো কিমানমান ল'ব সেইটো হেৰিটো সেইটো নাই অকণমান লাগি আছে এইটো ইয়াতে সোমাই আছিলে এইটো পুৰা জাম আছে এইটো হেৰি হৈ গ'ল এইটো ইয়াত নাই কামে কৰা নাই কাম মানে ওপৰ এইটো ভেলটো খুলি দিয়ে কিহৰ হয় সেইটো ভেলটো খুলি দিয়ে তেনেকুৱা থকা হেৰি কৰিব হিটটো এতিয়াও হৈ আছে ন পূৰাই টাইট হৈ আছে নি গ'ল অলপ দৰ্শকক কৈ দিয়ক কোনডাল সেই পাইপডাল মই সেইটো টেনশ্যন নাই সেইটোতো হৈ যাব এই কেটেকটোকটো কিহৰ কাৰণে দিছে পুলিটোৰ কাৰণে নেকি পুলিটো হেৰি অভাৰহিট হোৱাৰ কাৰণে বেকাৰ হৈ যায় জানো তো চাউণ্ডটো সেইদিনাখন দিয়া নাছিলে আপুনি চাওঁতে কিমান ল'ব পুলিটো এতিয়া কি লাগে আচ্ছা এইটো কাৰণেও জাম হ'ব পাৰে নি কোনো খুলিব লাগিব সেইটো তোমাৰ পাইপ পচি আছে
সেইকাৰণে জাম লাগি আছে অঁ পাইপে নাই সেইটো পাইপডাল চেঞ্জ হ'ব নে কিবা কৰিব বেলেগ পাইপ এটা চাব লাগিব ইউটিউবে দেখাবো তোমাক চিলাই বাম্পাৰৰ চিলাই বাম্পাৰ চিলাই কেনেকুৱা বাম্পাৰ ৰিপেয়াৰিং যোগাৰো নেকি কি নট ফিটিং ডাইৰেক্ট নকৰে নেকি সেইটো পেকিং নটটো দি কিনে বাম্পাৰ চিলাই দেখিছিলোঁ মই সেই গেছৰ পাইপডালটো ফুটা কৰি এইটো খুলনা এখন নেকি মুকেশ মাজে আটকে আছে কি আহিলে এই বেলেগে খোল খাই हाँ टाइमिंग पूरी चेंज क्या मिस्त्री क्या प्रॉब्लम है पुली का प्रॉब्लम है बोले कोई देखो निकल गया मिस्त्री ठीक है এইটো চেঞ্জ হ'ব নেকি এইটো চেঞ্জ এইটো হ'ব এইটো ধৰি আছিলে বুলি অকণমান এইটো গোটেইটো চেঞ্জ হ'ব এইটো নহয় এই বস্তুটো অঁ আচ্ছা এইটো চেঞ্জ হ'ব অকল সেইটো চেঞ্জ নহয় এইটো ৱাটাৰ পাম্প তো এইটো বেয়া হৈছে তোমাৰ এইটো ব্ৰেইন আছে কাল আছে বস্তুটো সেইটো কাৰণে এইটো চেঞ্জ কৰা হ'ব আৰু পুলিটো থৈ দিয়া এইটোতে 700 টকা এইটো নোখোলাকৈ এইটো খুলিব নোৱাৰি যে টাইমিং এইটোতে 700 টকা এইটোতে 700 টকা আৰু বেছি হ'ব মোক কোনোবাই হেৰিত কৈছিলে কমেণ্টত কৈছিলে তোমাৰ টাইমিংটো গৈ আছে বুলি টাইমিং নাজানো আৰু মুঠতে বেলেগ এইটো বেলেগ এইটো টাইমিংটো অঁ টাইমিং ইয়াৰ ভিতৰতে আছে মাথাটো লগা নহয় তোৰ মাথাটো আহি যাব নাই টাইমিঙৰ মেইন বস্তু মাথাটো বোলে এইটো ওলাব নেকি এতিয়া অকল এইটো বদলালে হ'ব এইটো বদলালে হৈ যাব এইটো জাম আছে সেই টেক চাউণ্ড নাহিব তেতিয়া টেক নাহে অঁ সেইটোৱেতো লাগে এইটো অভাৰহিট হৈ গ'ল কাৰণে সেইটো বেছি হেৰি চলি গ'ল নেকি বস্তুটো অভাৰহিটটো তোমাৰ হৈছে অভাৰহিট ইয়াৰ কাৰণে হৈছে অঁ জাম আছে এইটোৱে কি কৰিব এতিয়া লাইন পোৱা নাই এইটোত লাগে এইটোতো হৈ যায় এইটো মাজতো চুইচটো দে সেইখিনি পূৰা জাম হৈ থকাৰ কাৰণে মানে খেলটো বেয়া হৈছিলে বেক মাৰি দিয়ে অঁ খাই যদিও মানে মালটো জেগাত নাপায়গৈ মানে এইটো যিটো অভাৰ কুলেনটো নাই যাব লাগে এইখন নাই যোৱা হয়নে ইয়াৰ পৰা কিন্তু খায় কিন্তু মানে ইয়াত ডাইৰেক্ট হেৰিত যায় অঁ বাইপাছত ওলাই আহিব লাগে সেইটো নাই অঁ খোল খালে খাইছে গৰম আছোঁ দেই এতিয়াও ধোঁৱা ওলাই আছোতো এইটো কামটো ধোঁৱা পূৰা ওলাই আহিছে এতিয়া কি কাৰ্বন এটা খুলিলে ইঞ্জিনটো খালিয়ে লাগিছে এতিয়া কাৰ্বন এটা খুলিব সুবিধা হ'ল কাৰ্বনটো চফা কৰি দিয়ে নেকি একেবাৰে বিকিৰা কাৰ্বনটো চফা কৰি দিয়ে নেকি প্ৰব্লেম নাই হেৰিও এক্সজষ্ট চেচনটো ওলাই
তেতিয়া এইটো খুলিব। পূৰা মোটা খৰচা আকৌ, কিন্তু একো নাই, বস্তুটো ভাল হৈ যাব আৰু। এতিয়া বেকআপ ভেহিকেল নাই, তো পূৰা খোজকাঢ়ি ৰ'দখনত গৈ থাকিব লগা হৈছে আৰু, কোনো লগো নাই। আকৌ বিকিতা গেৰেজটো ভাল ওচৰত আছে বুলিহে দেই হৈ গ'ল চব। আনএক্সপেক্টেডলি বেছি খৰচা নহ'ল, কিন্তু হ'ল আৰু, কিন্তু অলপ কম হ'ল। এতিয়া লং ৱে বেক। সেই মই কৈছোঁ নে, মই যিমানবাৰ গাড়ী বনাব আহিলোঁ হওক, দুবাৰ যাব লাগিবই। যি হওক, সেই মেনিফলৰ গাস্কেটটো মিলা নাই, ডাইৰেক্ট মেনিফলটোৱে লৈ যাওঁ আৰু এইবাৰ। কি চিলনি ঢাক খাই গ'ল? চিলনি ঢাক খাই গ'ল পূৰা। এই বস্তুটো এই চিলনি আছে, চিলনি ঢাক খাই গ'ল পূৰা। অকণমান থাকিব, নাই গম পোৱা নাই। এইটো থাকিব। অঁ অলপ হেৰুৱা নাই একেবাৰে, চিলনিয়ে ঢাক খাই গৈছে। তাৰপিছত সেইটো ৰাফা লগাব গাস্কেটটো, লগালেই গাস্কেটটো চিধাকৈ লাগিছে। অঁ নহ'লে আগৰটোতে মই হেৰি কৈছিলোঁ ফুটা কৰি দিবলৈ, নাই যেতিয়া এইটো পায়। তাৰপিছত অঁ এইটো লগাবচোন আকৌ, হেৰি কাৰ্বৰেটৰ আছে নহয় লগাবলৈ। এতিয়াতো কেটেক মাতটো নিদিয়ে, এতিয়াতো কেটেকটো নিদিয়ে মাতটো। ঠিকে আছে, কাৰ্বৰেটৰ লগাৰ পাছত আৰু কি বাকী থাকিলে? সেইটো কাৰ্বৰেটৰ লগাৰ পাছত আৰু থাকিলেই কি, সেইটো বেলডাল টাইমিংটো মিলাবলৈ। তোমাৰ ঠিকে আছে, দিন ভাল হ'ল না দিনটো বাৰু। তুমি আছা, টেনশ্যন নাই। এক্সেল আকৌ কি বেমাৰ চেমাৰ নোলায় তো? অলপ টানি দিয়া, মুখে দিয়ে মই ন দিয়া মই সঁচাই কৈছোঁ, মই খাই আছোঁ, মই পেলাব মন যায়। মোৰ এক্সপিৰিয়েঞ্চ নাই, টানি মোৰ এক্সপিৰিয়েঞ্চে নাই। খুলিছিলোঁ ন কাৰ্বেটাৰটো, অলপ টানা নাই, একো নাই, মই নোৱাৰোঁ টানিবলৈ। টানিবলৈ হেৰি হয়, মই নোৱাৰোঁ টানিবলৈ। নাই এইটো কাৰণে নাখায়, খুলিছিলোঁ ন কাৰ্বেটাৰ। অঁ কাৰ্বেটাৰ খোলা আছে, নিজে ফচি গ'ল। ভালকৈ পেলাওক, জেগাত নপৰিলে দেখোন, ওপৰতহে পৰিলে। জয় ষ্টাৰ্ট দিওঁ নেকি? কুলেন ভৰাব লাগিব ন? ডিচেল এটা মোৰ আছে বেক চাইড। কুলেন লৈ নাযায়, কুলেন এইবিলাক কুলেন লৈ থাকে, কাৰ্টন যে নতুন কাৰ্টন লৈছে। ছেকেণ্ড টাইম লগাৰ পাছত এতিয়া শুকাবলৈ কাৰণে ৰখি দিয়া আৰু গোটেই দিনটো লাগিলে, একো খোৱা নাই, ৰাতিপুৱা 9টা বজাত আহা। অ'কে, চ' গাড়ীখন কাম হৈ গ'ল, তো মই একচুৱেলি দেখাই দিছোঁ কি হ'ল কি নাই হোৱা। তো মেইন যোনটো অভাৰহিটিং ইছ্যুটো আছিলে সেইটো ক্লিয়াৰ হৈ গ'ল। তো মানে যোনটো ৱাটাৰ পাম্প আছিলে সেইটো ডাইৰেক্ট চেঞ্জে কৰিলোঁ, ডাইৰেক্ট নতুন ৱাটাৰ পাম্প লগাই দিলোঁ। তো এক ছেকেণ্ড দে, তো বৰ্তমান কেনেকৈ দেখোঁ ফ্লেছ জ্বলাই লওঁ। এইটো টিয়াৰ যোনডাল এইটো ৱাটাৰ পাম্প ন, তো ৱাটাৰ পাম্পৰ সেইটো ৱাটাৰ পাম্পটো এইটো অলপ টাল হৈ গৈছিলে, তো এইটো চেঞ্জ কৰি দিলোঁ, ডাইৰেক্ট নতুন হৈ গ'ল। তো যোনটো এতিয়া ইছ্যু নহ'ব লাগে মোৰ মতে। তাৰপিছত কেনেকৈ মেইন প্ৰব্লেমটো কি আছিলে একচুৱেলি,
এই যোনটো ভেলভ হয় তো ভেলভৰ যোনডাল পাইপ হয় একচুৱেলি ৰেডিঅ'টোৰ পৰা কুলেণ্টটো আৰু ৰেডিঅ'টোৰ পৰা কুলেণ্টটো মানে ভেলভৰ পৰা ইঞ্জিনটো ঠাণ্ডা কৰিবলৈ কাৰণে যোনটো হয় তো ইঞ্জিন নাহি পিনে কি কৰে ইয়াৰ পৰা টানে বস্তুটো ওলাই যাব লাগে ওলাই নগৈ আকৌ ঘূৰি যায়গৈ মানে তো সেইটো কাৰণে ইঞ্জিনটো ঠাণ্ডা হৈ নাথাকিছিলে মানে তো সেইটোৱে প্ৰব্লেমটো আছিলে ইঞ্জিনটো ঠাণ্ডা নহ'লে তো সেইটো কাৰণে অভাৰহিট হৈ গ'ল একচুৱেলি তো কুলেণ্ট খাইছিলে যদিও মানে ইঞ্জিন কুলেণ্টটো যোনটো বাইপাছে ওলাই যাব লাগিছিলে বাইপাছে নোলাই পিনে জাম হৈ যোৱাৰ কাৰণে আকৌ ৰিটাৰ্ণ হৈ গুচি যায়গৈ মানে তো সেইটো কাৰণে একচুৱেলি পাম্পটোৱে বদলাইলোঁ ডাইৰেক্ট পাম্পটো চেঞ্জ কৰিলোঁ দেন ইয়াৰ যোনডাল এডাল পাইপডাল আছিলে ক'ত গ'ল পাইপডাল এইডাল পাইপডাল তো এইডাল চেঞ্জ কৰি দিলোঁ এণ্ড মেইন মেজৰ ইছ্যুটো যোনটো আছিলে মেজৰ ইছ্যুটো একচুৱেলি লেট যোনটো হৈ গৈছিলে তাৰমানে একচুৱেলি কেনেকৈ বুজাওঁ এই ভেলভটোৰ যোনটো গাস্কেটখন হয় সেইটো মানে এই গাস্কেটখনৰ পৰা লিক কৰিছিলে তো সেইটো এবাৰ বদলালোঁ দেন তাৰপিছত কি হ'ল এই ক'ত গ'ল পাইপডালৰ জইনটো এই পাইপডালৰ যোনটো জইনটো হয় এইটো ঢিলা হৈ ওলাই আহিছিলে দেন এয়াৰলাইট দি লগালে এয়াৰলাইট দি লগাইছিলে দেন এয়াৰলাইট দি লগোৱাৰ পাছত আকৌ ষ্টাৰ্ট কৰিলে দেন কুলেণ্টটো আকৌ ওলাই গ'ল তাৰপিছত কি কৰিলে এয়াৰলাইট দি লগালে ডাইৰেক্ট কি কৰিলে পাইপডাল ডাইৰেক্ট বেচৰ ভিতৰলৈকে সুমিয়াই দিলে ভিতৰলৈকে সুমিয়াই পিনে এমচিল লগাই দিলে মানে তাৰপিছত মই আজিৰ দিনটোত কিমান চলালোঁ বহুত কিলোমিটাৰ এটলিষ্ট মেক্সিমামটো ধৰিবলৈ গ'লেতো গাড়ীখন ৰানিং কৰিলোঁ মই 30 কিলোমিটাৰমান চলাই দিয়া নিচিনা হ'ল তো মানে ধৰি লোৱা ট্ৰেফিকত সোমাইও মানে সেইটো মানে হেৰি হৈ গ'ল আৰু কনজিউম হৈ গ'ল তো মানে একো মানে ধৰি লওক সেইটো ইছ্যু নাপালোঁ মানে যোনটো পাইছিলোঁ কাৰণ সেইটোতো হাইৱেত নন ষ্টপ লাহে গৈ আছিলোঁ ন আমি এটা কনষ্টিটিউচন ইয়াততো একচুৱেলি ক্লাছ হওক ব্ৰেক হওক চব এক্সেল কমোৱা বহোৱা সেইবোৰ কৰা হৈছিলে তো একো প্ৰব্লেম নিদিলে তো হোপফুলি ভাল হৈ গ'ল চাগে তো নেক্সট যোনটো মানে ৰিলায়েবল ৱাইজ যোনটো বনাম কৈছিলোঁ ৰিলায়েবিলিটিত যোনটো বনাম কৈছিলোঁ সেইটো বনোৱা হৈ গ'ল একচুৱেলি চ' এতিয়া ইমানটোৱে আছিলে একচুৱেলি আপডেটটো দি দিলোঁ কাৰণ এতিয়া চাগে যাবলৈ পাৰিম তো এক্সপেৰিমেণ্ট ৱাইজ মই আকৌ যাম চাগে ক'বলৈ ওচৰতে আৰু কিন্তু এতিয়াতো যাব নোৱাৰোঁ কাৰণ মই আজি ৰাতি চাগে মই ওলাই দিম ধেমাজিলৈ এণ্ড নেক্সট ভিডিঅ'টোত যোনটো আমি ৰবিন মাৰিছিলোঁ যে নেক্সট ভিডিঅ'টোত চাগে আমি ৰবিন মাৰিম গোটেই গাড়ীখন ৰাবিং তো ৰাবিং মাৰিম ৰাবিং পলিচটো মাৰিম তো চব হৈ যাব লাগে দেন গাড়ীখন যেতিয়া গেৰেজত আছে গেৰেজটো অলপ কাইণ্ড অফ JDM-ish ভাইবছ এটা আনাকৈ পেইণ্ট কৰিম চাগে তো সেইকেইটা আপডেট দি দিলোঁ তো উইকেণ্ডত আহি কিনে সেইটো কৰিম আৰু চ' car is ready to go and that's it for today's video and I'll see you in the next one. Please hit that like button and consider subscribing. পুৰা বৰষুণ দিব এতিয়া আজি মোৰ ৱাইপাৰ কাম কৰিব এটলিষ্ট ৱাইপাৰডাল লগোৱা লাভ এটা হ'ব আজি এদিনো বৰষুণ নাপালোঁ মই